নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই এজকে তোমালোক সকলোকে মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি এই ভিডিঅ'খনত আলোচনা কৰিম তোমালোকৰ অসম জাতীয় বিদ্যালয়ৰ পঞ্চম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিখনৰ লেচন নম্বৰ 8 ইছপছ ফেবলছ এণ্ড আনটল্ড ষ্টৰী অৰ্থাৎ ইছপৰ নীতি কথা এটি অকথিত গল্প। এই পাঠটোৰ অসমীয়া উচ্চাৰণ অৰ্থাৎ এছামিজ প্ৰনাউন্সিয়েশ্যনৰ লগতে এছামিজ ট্ৰেন্সলেশ্যনখনৰ বিষয়েও মই আজিৰ এই ভিডিঅ'খনত আলোচনা কৰিম, অৰ্থাৎ অসমীয়া অনুবাদখিনিও মই আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম। তোমালোকে ভিডিঅ'খন স্কিপ নকৰি সম্পূৰ্ণ চাবা আৰু যদি বুজি পোৱাত কিবা অসুবিধা হয় তোমালোকে মোক কমেণ্টত জনাবা আৰু পাৰিলে বন্ধু-বান্ধৱ যদি ভাল লাগে এটা লাইক কৰিবা আৰু পাৰিলে বন্ধু-বান্ধৱীলৈও শ্বেয়াৰ কৰি দিবা। যিয়ে নহওক আহাচোন আমি দেৰি নকৰি আজিৰ ভিডিঅ'খন আৰম্ভ কৰোঁ। প্ৰথমতে মই এই পাঠটোৰ প্ৰনাউন্সিয়েশ্যনখিনি এবাৰ তোমালোকক মই শুনাম, তোমালোকে মনোযোগেৰে শুনি যাবা। তাৰপিছতে মই অসমীয়া অনুবাদখিনি আলোচনা কৰিম। আমাৰ ফাৰ্ষ্ট পেৰাত আছে যে ইন ৱৰ্ল্ড লিটাৰেচাৰ দেয়াৰ আৰ সাম such stories, poems and other literary masterpieces that will live in our minds as long as human civilization lasts. These are the classics. Aesop's fables may also be considered as classics. Next paragraph says, a fable is a story often with animals as characters that conveys a moral. While telling about this genre, our minds are immediately filled with Aesop's fables. Next paragraph. Aesop's fables are very popular among children. These are told orally generation after generation, but only a few people know exactly who Aesop was. Aesop was a Greek slave. He had great talent of telling stories. This talent for telling stories won him freedom. Next, Aesop traveled widely across the world narrating his stories. Each of his stories had a great moral. These stories teach us about life and aid in the building of character. Therefore, his fables are mostly included in the syllabi. Next, Aesop narrated his fables around 620 BC. Then they were passed down by word of mouth for many generations. Aesop's fables were first written down in 320 BC. Roman scholars learnt the Latin translation of these fables. Aesop's fables are very simple. The characters are animals, but the appeal it conveys is universal. Hence, these tales remain a child's delight and are among the most widely read stories in the world. এতিয়া মই ইয়াৰ অনুবাদখিনি আলোচনা কৰিম।
তোমালোকে মনোযোগৰে শুনি যাবা। প্ৰথমত আছে যে ইন ৱৰ্ল্ড লিটাৰেচাৰ দেয়াৰ আৰ সাম সাচ ষ্টৰিজ পয়েমছ এণ্ড আদাৰ লিটাৰেৰী মাষ্টাৰপিচেছ ডেট উইল লিভ ইন আৱাৰ মাইণ্ডছ এজ লং এজ হিউমেন চিভিলাইজেশ্যন লাষ্ট। অৰ্থাৎ কৈছে যে বিশ্ব সাহিত্যত এনেকুৱা কিছুমান গল্প, কবিতা আৰু অন্যান্য সাহিত্যকৰ্ম আছে যিবোৰ মানৱ সভ্যতা জীয়াই থকালৈকে আমাৰ মনত জীয়াই থাকিব। দিছ আৰ দ্য ক্লাছিক্স, যে সেইবোৰ হ'ল ধ্ৰুপদী সাহিত্য। Aesop's fables may also be considered as classics, অৰ্থাৎ ইছপৰ নীতি কথাবোৰো ধ্ৰুপদী সাহিত্য বুলি বিবেচিত হয়। A fable is a story often with animals as characters that conveys a moral, যে ফেবল হৈছে এনেকুৱা গল্প যাৰ চৰিত্ৰবোৰ প্ৰায় জীৱ-জন্তু যিয়ে এটা নৈতিক শিক্ষা প্ৰদান কৰে। While telling about this genre, our minds are immediately filled with Aesop's fables, যে এনে সাহিত্যৰ বিষয়ে কোৱাৰ সময়ত ততালিকে ইছপৰ ফেবলৰ কথা আমাৰ মনলৈ আহে। Aesop's fables are very popular among children, যে ইছপৰ ফেবলবোৰ ল'ৰা ছোৱালীসকলৰ মাজত কি বৰ জনপ্ৰিয়। These are told orally generation after generation, যে সেইবোৰ প্ৰজন্মৰ পৰা প্ৰজন্মলৈ মুখে মুখে চলি আহিছে। But only a few people know exactly who Aesop was, কিন্তু ইছপ কোন আছিল সেই বিষয়ে প্ৰায় খুব কম মানুহে জানে বা সেই বিষয়ে মানুহে প্ৰায় নাজানেই। Aesop was a Greek slave, যে ইছপ আছিল এজন গ্ৰীক দাস। He had great talent of telling stories, যে তেওঁ আছিল কি গল্প কোৱাৰ অসাধাৰণ প্ৰতিভা। This talent for telling stories won him freedom, যে গল্প কোৱাৰ এই প্ৰতিভাৰ বাবে তেওঁ কি স্বাধীন হৈছিল। Aesop traveled widely across the world narrating his stories, যে ইছপে তেওঁৰ গল্প বৰ্ণনা কৰি গোটেই পৃথিৱী বহুলভাৱে ভ্ৰমণ কৰিছিল। Each of his stories had a great moral, যে তেওঁৰ প্ৰতিটো গল্পত কি নৈতিক শিক্ষা আছে। These stories teach us about life and aid in the building of character, যে এই গল্পবোৰে আমাক জীৱনৰ বিষয়ে কয় আৰু চৰিত্ৰ গঠনত সহায় কৰে। Therefore, these fables are mostly included in the syllabus, যে এই গল্পবোৰ কি অধিকভাৱে পাঠ্যক্ৰমত সন্নিৱিষ্ট কৰা হয়। Aesop narrated his fables around 620 BC, যে ইছপে তেওঁৰ গল্পবোৰ খ্ৰীষ্টপূৰ্ব 620 আশে-পাশে বৰ্ণনা কৰিছিল। Then they were passed down by word of mouth for many generations, যে তাৰ পিছত সেইবোৰ কেইবা প্ৰজন্ম ধৰি মুখে মুখে চলি আহিছিল। Aesop's fables were first written down in 320 BC, যে ইছপৰ নীতি কথাবোৰ পোনপ্ৰথমতে কি খ্ৰীষ্টপূৰ্ব 320 চনত লিখিত ৰূপ পাইছিল। Roman scholars learned the Latin translation of these fables, যে ৰোমান পণ্ডিতসকলে এই নীতি কথাবোৰ কি কৰিছিল লেটিন ভাষাত অনুবাদ শিকিছিল বা লেটিন অনুবাদত শিকিছিল। আমাৰ লাষ্টৰ পৰাত আছে Aesop's fables are very simple, যে ইছপৰ নীতি কথাবোৰ কি আছিল বৰ সৰল।
দ্য কেৰেক্টাৰ্ছ আৰ এনিমেলছ, যে চৰিত্ৰবোৰ কি আছিল, জীৱ জন্তুৰ। বাট দ্য এপিএল ইট কনভেজ ইজ ইউনিভাৰ্চেল, কিন্তু ই প্ৰদান কৰা আবেদন হৈছে কি, সাৰ্বজনীন। হেন্স দিছ টেলছ ৰিমেইন এ চাইল্ডছ ডিলাইট এণ্ড আৰ এমং দ্য মষ্ট ৱাইডলি ৰিড ষ্টৰিজ ইন দ্য ৱৰ্ল্ড, যেহে এই গল্পবোৰ শিশুসকলৰ আনন্দৰ বস্তু আৰু কি বিশ্বত অতি বেছিকৈ পঢ়া গল্পবোৰৰ ভিতৰত এটা অন্যতম। আশা কৰোঁ তোমালোকক ভিডিঅ'খন চাই ভাল লাগিছে, আৰু মই ইয়াৰ পিছতে এই পাঠটোৰ যিকেইটা এক্সাৰচাইজ আছে সেইকেইটা মই আন এখন ভিডিঅ'ত লৈ আহিম। তোমালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি বেল আইকনত ক্লিক কৰি অল নটিফিকেশ্যন ছিলেক্ট কৰি ৰাখিবা, যাতে মই যেতিয়াই নতুন ভিডিঅ'খন আপলোড কৰোঁ সেইখনৰ নটিফিকেশ্যন তোমালোকে সময়মতে পাই যোৱা। আৰু যদি ভিডিঅ'খন চাই ভাল লাগিছে এটা লাইক কৰি দিবা, আৰু বন্ধু বান্ধৱীৰ লৈও শ্বেয়াৰ কৰি দিবা, আৰু ভিডিঅ'খন চাই কেনে লাগিল সেইটো মোক কমেণ্টত জনাবলৈ নাপাহৰিবা। থেংকছ ফৰ ৱাচিং।